এফালে বানৰ বাবে চৰকাৰক জগৰীয়া বিৰোধী, আনফালে মথাউৰিক লৈ ৰাজনীতিত বিতৰ্ক। বিৰোধীৰ সমালোচনাক উভতি ধৰি মথাউৰি ভঙাৰ বাবে পূৰ্বৰ চৰকাৰক জগৰীয়া কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। যিকেইটা মথাউৰি বনি আছে, যিকেইটা মথাউৰি ভাঙিছে, তাত আমি হাত লগোৱা মথাউৰি নহয়, কংগ্ৰেছৰ দিনত বনা মথাউৰি। তাৰ পিছতেই আৰম্ভ হৈছিল শাসক বিৰোধীৰ মাজত কথাৰ কটাকটি। এইবাৰ জলসম্পদ মন্ত্ৰী ঘোষণা, আগতে যি হাৰত মথাউৰি ভাঙিছিল এইবাৰ তেনেকৈ ভঙা নাই, এইবাৰ বানত ভাঙিল মাত্ৰ চাৰিটা মথাউৰি। এই ছেকেণ্ড ৱেভত চাৰিটা মথাউৰি ভাঙিছে অসমত, এই ছেকেণ্ড ৱেভত চাৰিটা মথাউৰি ভাঙিছে অসমত। ৰাজ্যৰ আধাতকৈ বেছি অংশ বানত প্লাবিত হ'ল যদিও জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাৰ দাবী মথাউৰি ক্ষতিসাধন পূৰ্বৰ দৰে হোৱা নাই। আহাৰমহীয়া বানে মাত্ৰ চাৰিটা মথাউৰি ভাঙিছে, তাৰে তিনিটা মথাউৰি ব্ৰহ্মপুত্ৰৰ। মাজুলী, নুমলীগড়ৰ বংকুৱাল আৰু নগাঁৱৰ হাতীমুৰা আৰু 4 নম্বৰ মথাউৰিটো হৈছে ডিব্ৰুগড়ৰ বুঢ়ীদিহিঙৰ। এটা মাজুলীত জুগুনিধাৰীত ভাগিছে, এটা আমাৰ বুঢ়ীদিহিং নদীত টেঙাখাটত ভাঙিছে, আৰু এটা আমাৰ বংকুৱাল বুলি এখন গাঁও, সেইটো হৈছে বোকাখাট সমষ্টি, তাত ভাঙিছে। আৰু আমি এখন স্লুইচ গেট বনাইছিলোঁ কলংখন বোৱাবলৈ, সেইটো আমি ৰাখিব নোৱাৰিলোঁ, সেইটো ভাঙিছে। মুঠৰ ওপৰত ব্ৰহ্মপুত্ৰ তিনিটা মথাউৰি ভাঙিছে আৰু এটা মথাউৰি ভাঙিছে বুঢ়ীদিহিং নদীত। জলসম্পদ বিভাগৰ সাফল্যৰ খাতিয়ন তুলি ধৰি ক'লে অসমত 350 কিলোমিটাৰমান ঠাইতে মথাউৰি নাই, তাৰে 220 কিলোমিটাৰ এইবাৰ নিৰ্মাণ কৰিব। অহা বৰ্ষত 120 কিলোমিটাৰ মথাউৰি বনাই দিলে সমগ্ৰ ৰাজ্যত মথাউৰি বনাবলৈ ঠাই নাথাকিব বুলি মন্তব্য পীযুষ হাজৰিকাৰ। বাৰিষাৰ পাছত অসম চৰকাৰে বা জলসম্পদ বিভাগে 220 কিলোমিটাৰ মথাউৰি বনাব, তাৰে 25-26 কিলোমিটাৰ অকল দৰং জিলাত হ'ব। আৰু যদি ভৱিষ্যতে কৰিব লগা আছে নিশ্চয়কৈ কৰিম। 220 কিলোমিটাৰ মথাউৰি হোৱাৰ পাছত আৰু খুব বেছি 100 কিলোমিটাৰ মথাউৰি অসমত বনাব লাগিব, তাত বাদ দি আৰু অসমত মথাউৰি বনাবলগীয়া জাগা নাই। পিছে মথাউৰি নিৰ্মাণক লৈ গৰ্বিত হৈ থাকিলেও চৰকাৰৰ কাম কাজক লৈ অসন্তুষ্ট বিৰোধী, বান সাহায্য নোপোৱাক লৈ ক্ষোভ সাংসদ গৌৰৱ গগৈৰ। বিগত 8 বছৰত অসমত কিমান মথাউৰি নিৰ্মাণ কৰিলে আৰু কিমান সবলীকৰণ কৰিলে তাক হিচাপ দিবলৈ বিজেপি চৰকাৰক দাবী গৌৰৱ গগৈৰ। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, তেওঁলোকে অসমৰ ৰাইজক হিচাপ দিয়ক, হিচাপ দিয়ক যে তেওঁলোকৰ বিজেপি ডাবল ইঞ্জিনৰ চৰকাৰে যোৱা 8 বছৰৰ ভিতৰত কিমান নতুন মথাউৰি বনালে, হিচাপ দিয়ক কিমান পুৰণা মথাউৰি মেৰামতি কৰিলে, হিচাপ দিয়ক যে তেওঁলোকে কিমান মথাউৰি মানে তেওঁলোকে সবলীকৰণ কৰিলে। সোমবাৰে যোৰহাটত মথাউৰি পৰিদৰ্শন কৰি চৰকাৰক পুনৰবাৰ সমালোচনা গৌৰৱ গগৈৰ। গৌৰৱ গগৈৰ মতে কেন্দ্ৰীয় চৰকাৰক ৰাজ্য চৰকাৰে গুৰুত্ব সহকাৰে অসমৰ বান আৰু খহনীয়া সমস্যাটোৰ বিষয়ে অৱগত কৰা নাই, যাৰ বাবে অসমৰ বান পৰিস্থিতিক লৈ গৃহমন্ত্ৰীয়ে টুলুঙা মন্তব্য কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।